হাই বন্ধু বান্ধৱী সকল, সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আশা ৰাখিছোঁ সকলোৱে ভালে কুশলে আছে। মোৰ বাৰু বৰ্তমান ভাল। আজি আমাৰ গোলাঘাট জামুগুৰি তিনিআলি লোকে লোকাৰণ্য হৈছে, কিয় হৈছে জানেনে? আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি বহাগৰ শেষ দিন, বতৰো বৰ ঠিক নহয়। তথাপিতো আশা ৰাখিছোঁ আপোনালোকক মই যিমান সম্ভৱ হয় অকণ অকণ প্ৰতিটো ষ্টেপেই দেখুৱাই যাব বিচাৰিছোঁ। মানে বহুত কিছুমান প্ৰতিযোগিতা পাতিছে আৰু আপোনাৰ কণ কণ মইনা মইনীহঁত আহিছে। আজি মই সকলো কেমেৰাত বন্দী কৰি কালিলৈহে আপোনালোকক মানে দেখাব পাৰিম। বিভিন্ন ধৰণৰ প্ৰতিভা কিছুমান লুকাই থাকে। এনেকুৱা কিছুমান অনুষ্ঠান পাতিলে সঁচাকৈয়ে প্ৰতিভাবিলাক ওলাই আহে আৰু আমি সকলোৱে চেষ্টা কৰিব লাগে কণ কণ মইনা মইনীহঁতক আগুৱাই নিবলৈ। এতিয়া স্মৃতি তৰ্পণ হৈছে আৰু হৈ গ'ল, তাকে অকণমান দেখাইছোঁ, মঞ্চৰ পৰিৱেশটো দেখাইছোঁ। এতিয়া আপোনাৰ ৰাতিপুৱা সময় হৈ আছে, 9টা বাজিছে। মঞ্চৰ পৰিৱেশ কিমানখিনি এয়া দেখাইছোঁ। বহাগী বিদায়ছে মানে ৰাতিপুৱা সময় দেই বন্ধু বান্ধৱীসকল। এতিয়া 9টা বাজিছেহে, 9টা বজাতেই কেনেকুৱা সুন্দৰ পৰিৱেশ চাওকচোন। এয়া কণ কণ মইনা মইনীসকলৰ প্ৰতিযোগিতা নিৰ্ধাৰণ কৰি দিছোঁ। নিম্ন শাখাৰ কুইজ প্ৰতিযোগিতা পঞ্চম শ্ৰেণীলৈকে আমি নিৰ্ধাৰণ কৰি দিছোঁ। যদি কোনো প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিম বুলি ভাবি আছে, এতিয়াও নাম ভৰ্তি কৰা নাই, তেওঁলোকক আমি নামসমূহ অতি সোনকালে ভৰ্তি কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। নিম্ন শাখাৰ কুইজ প্ৰতিযোগিতা পঞ্চম শ্ৰেণীলৈকে আমি নিৰ্ধাৰণ কৰি দিছোঁ। মই আপোনালোকক দেখাব বিচাৰিছোঁ মঞ্চৰ পৰিৱেশটো। আৰু এতিয়া লাহেকৈ 10:15 গ'ল। এতিয়া আপোনাৰ পৰিৱেশটো চাওক, কিমান ল'ৰা ছোৱালী, কিমান অভিভাৱক। সঁচাকৈয়ে ন, এনেধৰণে যদি অভিভাৱক বা অঞ্চলবাসী আৰু ল'ৰা ছোৱালীবিলাক ওলাই আহে, সঁচাকৈ লোকে লোকাৰণ্য হয়। চাওক, আপোনালোকক দেখুৱাইছোঁ 10:15 পৰিৱেশ। এইবিলাক হৈছে আমাৰ কমিটিৰ ল'ৰা, মানে অকণমান দেখাই দিছোঁ। চাওক, এয়া প্ৰতিযোগিতাসমূহ হৈয়ে আছে। ল'ৰা ছোৱালীৰ লগতে মাক বাপেকো আহিছে আৰু সকলোৱে সহযোগিতা কৰিছে মানে। এয়া চাওক, এনেকুৱা কিছুমান অনুষ্ঠান পাতিলে সৰু সৰু ল'ৰা ছোৱালীবিলাকক সুবিধা দিব লাগে। তেওঁলোকৰ মাজত বহুতো প্ৰতিভা লুকাই থাকে। ভিডিঅ'টো অলপ খৰখেদা কৰি দিছোঁ যিহেতু মই আপোনালোকৰ সন্মুখত কথাখিনি ক'ব লাগিব। এতিয়া চিত্ৰাংকন প্ৰতিযোগিতা চলি আছে, মানে আৰম্ভ হ'বলৈ হৈছে। দেখাই দিছোঁ আপোনালোকক গোটেই পৰিৱেশটো আৰু সঁচাকৈয়ে বৰ ভাল লাগিছে। মোৰ চেনেলৰ যোগেদিয়ে মোৰ অঞ্চলবাসী আৰু বিহু কমিটিলৈ বহুত বহুত ধন্যবাদ, কাৰণ তেওঁলোকে এনেকুৱা ধৰণৰ কিছুমান মানে কাম হাতত লৈছে, বৰ ভাল লাগিছে। কাৰণ সৰু সৰু ল'ৰা ছোৱালীবিলাক উঠি আহিছে, তেওঁলোকক যদি এনেকুৱা এখন মঞ্চ দিয়া হয় বহুতেই ভাল। এয়া বিহু কমিটিৰ ল'ৰাকেইটা অকণ অকণ কেমেৰাটো দেখি ওলাব মন গৈছে, তেওঁলোককো দেখুৱাই দিছোঁ। এইফালে আৰু এজন এয়া কিবাকিবি কৈছে কিন্তু মই মিউট কৰি দিলোঁ। এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক কওঁ, ইয়াত মই বিভিন্ন ধৰণৰ কিছুমান মুহূৰ্ত কেমেৰাত বন্দী কৰি ৰাখিম আৰু সকলোখিনি অলপ অলপকৈ আপোনালোকৰ মাজলৈ লৈ আহিম। আনফালে এয়া ওচৰৰ মানে ছোৱালীখিনি, আমাৰ স্থানীয় ছোৱালী হয়। এয়া গোটেইখিনি মোৰ ছোৱালীজনী লগৰে হয় আৰু, তথাপিতো মোক দেখি মোৰ লগত অকণমান কেমেৰাটো পকাইছোঁ, চেলফি লৈছে, ভিডিঅ' বনাইছে। আপোনালোককো অকণমান দেখাই দিছোঁ আৰু আমাৰ ওচৰৰ ছোৱালীখিনি। আৰু আজি দিনটো বহুত কিবাকিবি কেমেৰাত বন্দী কৰি ৰাখিম, অলপ অলপকৈ আপোনালোকৰ মাজলৈ আনিম। মোৰ লগতে আপোনালোকেও উপভোগ কৰক আজি আমাৰ স্থানীয় বহাগী বিদায় উৎসৱ। আহক এতিয়া আৰম্ভ আইতাই বসে থাপনার আগ থাকে হেন্দুরি কই লড় পাশতাই কাপ পরিছ আহ
আইতাই মুচি থাকনাৰ